হেল্ল' এভ্ৰিৱান আমি আকৌ প্ৰিভিয়াছ ইয়েৰৰ এটা টাইপৰ কুৱেশ্যনৰ আজি ডিছকাছ কৰিম য'ত আমি কোৱাড্ৰেটিক ইকুৱেশ্যন মানে ইণ্ট্ৰিগ্ৰেচন আমি এক্সোৱেলি ইনট্ৰিগ্ৰেশ্যনৰ টপিক আজি ডিছকাছ কৰিম আগত মই দুটা ভিডিঅ' বনাইছোঁ তাত চাব ডিফাৰেঞ্চিয়েচনৰ দুটা টাইপৰ মই কুৱেশ্যন ডিছকাছ কৰিছোঁ ইয়াত আমি মেইনলি আজি যোনটো টাইপৰ কুৱেশ্যন টাইপৰ ডিছকাছ কৰিম এইটো ইণ্ট্ৰিগ্ৰেচনৰ ইনট্ৰিগ্ৰেশ্যনৰ কোনটো টাইপ য'ত কোৱাড্ৰেটিক ইকুৱেশ্যন দেখিবলৈ পাওঁ আমি কোৱাড্ৰেটিক ইকুৱেশ্যন দেখি পোৱা বা কিছুমান এই ছেইম টাইপৰ কুৱেশ্যন আমি দেখিবলৈ পাম এক্সাৰচাইজ ছেভেন পইণ্ট ফ'ৰত দেখিবলৈ পাম ছেভেন পইণ্ট ছেভেনত দেখিবলৈ পাম তো সেই দুটা এক্সাৰচাইজৰ টাইপৰ যোনবোৰ কুৱেশ্যন থাকে সেইবোৰক আমি কেনেকৈ এপ্ৰ'চ কৰিব লাগে বা কেনেকৈ আমি ছল্ভ কৰিব লাগে তাৰ বিষয়ে আমি আজি ডিছকাছ কৰিম কুৱেশ্যন কেনেকুৱা টাইপৰো হ'ব পাৰে দেই আমি টাইপছবোৰ মালোম টাইপছবোৰ আমি গম পাব লাগে আৰু কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰক কেনেকৈ ছ'লভ কৰিব লাগে এই পাৰ্টটো আমি গম পাব লাগে তো আমি প্ৰথমত আমি চাম যে এই কোৱাডেটিক ইকুৱেশ্যন টাইপত থাকিলে কেনেকৈকৈ ছলভ কৰিব পাৰি তো ইয়াত চাব পৰা কুৱেশ্যনটো কি দি আছে ইন্ট্ৰিগ্ৰেশ্যন অফ স্কোৱাৰ ৰুট এক্স স্কোৱেয়াৰ প্লাছ টু এক্স প্লাছ ফাইভ তো যে স্কোৱাৰ ৰুটৰ ভিতৰত দেখিবলৈ পাইছে এক্স স্কেৱেৰ প্লাছ টু এক্স প্লাছ ফাইভ এইটো কি হয় এটা কোৱাডেটিক ইকুৱেশ্যন হয় আৰু যদি কোৱাডেটিক ইকুৱেশ্যন থকা ইণ্ট্ৰিগ্ৰেশ্যন কুৱেশ্যন আহে তেতিয়া এপ্ৰ'চটো কি হ'ব লাগে এপ্ৰ'চটো হ'ব লাগে যে কোৱাডেটিক ইকুৱেশ্যনটোক আমি হোল স্কুৱেৰ বা আমি ক'ব পাৰোঁ যে এইটো কম ফেক্টৰাইজ কৰিবলৈ চেষ্টা কৰিব লাগে ঠিক আছে ফেক্টৰাইজ কৰিবলৈ চেষ্টা কৰিব লাগে ফেক্টৰাইজ কেনেকৈ কৰিম আমি ফেক্টৰাইজ কৰিবলৈ কিছুমান মেথড আছে ক্লাছ টেনত তোমালোকে পঢ়িছিলা তাত কি কি মেথড আছে এটা মেথড তাত আছিলে কমপ্লিটিং দ্য স্কুৱাৰ বুলি কমপ্লিটিং দ্য স্কোৱেৰ বুলি মেথড এটা আছিলে সেই মেথডটো আমি ইয়াত এপ্লাই কৰিবলৈ জানিব লাগিব ঠিক আছে আমাক কুৱেশ্যনটো কি সুধিছে ইণ্টিগ্ৰেচন অফ স্কুৱাৰ ৰুট এক্স স্কোৰা প্লাছ টু এক্স প্লাছ ফাইভ ডি এক্স ৰাইট তো আমি কমপ্লিট ইণ্টিগ্ৰেচনটো আমি এতিয়া নকৰোঁ আগত যে ভিতৰৰ পাৰ্টটো আছে যোনটোক আমি কোৱাডেটিক ইকুৱেশ্যন কৈ আছোঁ এই কোৱাডেটিক ইকুৱেশ্যন অলপমান মডিফাই কৰিবলৈ চেষ্টা কৰিব লাগিব কেনেকৈ মডিফাই কৰিম আমি কমপ্লিটিং দ্য স্কুৱাৰ মেথড দি নে কমপ্লিটিং দ্য স্কোৰ মেথড হয় কি তাৰ কাৰণে আমি এই কোৱাডেটিক ইকুৱেশ্যনটো আগত লিখি লওঁ এক্স স্কোয়াৰ প্লাছ টু এক্স প্লাছ ফাইভ যেতিয়া কওঁ আমি কমপ্লিটিং দ্য স্কোৱেৰ মেথড তাত আমি দুটা ফৰ্মুলা সদায় মনত ৰাখিবলৈ লাগে এটা ফৰ্মুলা হ'ল এ প্লাছ বি হোল স্কুৱেয়াৰ দ্য বেচিক ফৰ্মুলা যোনটো তোমালোকে জানাই চাগে এ স্কোৱেৰ প্লাছ টু এ বি প্লাছ বি স্কোৱেৰ আৰু এটা ফৰ্মুলা কি আছিলে এ মাইনাছ বি হোল স্কোৱাৰ ইকুৱেল টু এ স্কুৱেৰ মাইনাছ টু এ বি প্লাছ বি স্কোৱেৰ ত' এই দুটা ফৰ্মুলা সদায় ইউজ কৰিবলৈ চেষ্টা কৰোঁ ক'ত কমপ্লিটিং দ্য স্কোৱেৰ কমপ্লিটিং স্কোৱেৰত কেনেকৈ আমি এই মেথড দুটা ইউজ কৰিবলৈ চেষ্টা কৰোঁ আমি চেষ্টা কৰিম কি ইয়াত যোনটো কোৱাডিটিক ইকুৱেশ্যন দিয়া আছে তাক আমি চেষ্টা কৰিম আইডাৰ এই ফৰ্মটোত আনিবলৈ নহ'লে এই ফৰ্মটোত আনিবলৈ বেষ্ট আপন আমি কেনেকৈ গম পাম যে এই ফৰ্মটো নহ'লে এই ফৰ্মটো কেনেকৈ গম পাম বেষ্ট আপন দিয়িং দ্য চাইন যদি চবতে পজিটিভ চাইন থাকে তেতিয়া ওপৰৰ ফৰ্মুলাটো কাৰণ তেতিয়া আমি এ প্লাছ বি ফৰ্মুলাটো এ প্লাছ বি হোল স্কোৰ ফৰ্মুলাটো ইউজ কৰিব পাৰিম আৰু যদি চাইনটো নিগেটিভ পোৱা ছেকেণ্ড ট্ৰামটোত মেইনলি ছেকেণ্ড ট্ৰামটোত চাব লাগে য'ত এক্স আছে দেই এক্স এক্স থকা ট্ৰামটোত যদি আগৰ আগফালে পজিটিভ চাইন আছে তেতিয়া এ প্লাছ বি হ'ল স্কুৱাৰ ফৰ্মুলাই ইউজ হ'ব কম্পিউটিং দাস স্কুৱাৰ এপ্লাই কৰিবলৈ যাওঁতে নহয়বা যদি ইয়াত নিগেটিভ চাইন আছে তেতিয়া আমি এ মাইনাছ বি হ'ল স্কুৱাৰ ফৰ্মুলাটো ইউজ কৰিব লাগিব ঠিক আছে ত' আমি ইয়াত কম্পিউটিং দা স্কোৱেৰ কৰে কেনেকৈ আমি চেষ্টা কৰিম যে ইয়াত থকা পাৰ্টটোক যোনটো কুৱেশ্যনত দিয়া আছে কোৱে ডিগ্ৰী কুৱেশ্যন এক্স স্কুৱাৰ প্লাছ টু এক্স প্লাছ ফাইভ ইয়াক কেনেবাকৈ এই ফৰ্মটোত আনিবলৈ এ স্কোৱেয়াৰ প্লাছ টু এ বি প্লাছ বি স্কোৱেৰ ফৰ্মটোলৈ আনিবলৈ তো এই ফৰ্মুলাটো মতে যদি আমি এই পাৰ্টটো কম্পেয়াৰ কৰোঁ তেতিয়া চাব পাৰিবা যে প্ৰথমত আছে এ স্কোৱাৰ ছেকেণ্ডত আছে টুৱাই চি বি থাৰ্ডত আছে বি স্কোৱেৰ ত' আমি কি কৰিম এই পাৰ্টটোক এই এক্সটোক আমি এ বুলি ভাবিম এক্সটোক আমি কি বুলি ভাবিম এ বুলি ভাবিম তেতিয়া প্ৰথম পাৰ্টটো কি আছিলে এই পাৰ্টটো মতে এই পাৰ্টটো মতে চাই ল'ব পাৰিবা এই পাৰ্টটো মতে প্ৰথমত হ'ব লাগে এ স্কোৱাৰ ছেকেণ্ডত হ'ব লাগে টুৱাইচ এ বি থাৰ্ডত হ'ব লাগে বি স্কোৱেয়াৰ আমি এই ফৰ্মটোত আনিবলৈ চেষ্টা কৰিম তো চেষ্টা কৰিলে আমি কেনেকৈ পাৰিম এইটো প্ৰথমত এছ স্কুৱাৰ আছে এক্স স্কুৱাৰ ছেকেণ্ডত কি আহিব লাগে টু আইছে বি ৰাইট ত' আমি কি লিখিম টু ইন টু এ যিহেতু মই ইয়াত এক্সক এ বুলি ভাবিছিলোঁ মই কৈছোঁ কৈছোঁৱেই অলৰেডি তাৰ আমি ইয়াত কি লিখিম এক্স ঠিক আছে তো আমি ইয়াত আমি এইটো ভাবিব লাগিব যে বি ৰু আমি ইয়াত কি পোড কৰিম যাতে টুৱাইচ এ বি ভেলু যিয়ে পুট নকৰোঁ কিয় এই তিনিটা নম্বৰৰ মাল্টিপ্লাই টুৱাইচ এক্সৰ সমান হ'ব লাগিব তো ইয়াত চাব পাৰিবা টু ইন টু এক্স কি হয় টুৱাইচ এক্স ৰাইট আৰু ইয়াত অলৰেডি টুৱাইচ এক্সে আছে ত' আমি বি ভেলু কি পোট কৰিব পাৰিম যাতে ইয়াৰ সমান হয় ইয়াত চিম্পুল আহি যাব কিমান ওৱান হয়নে টুৱাইচ এক্স ইন টু ওৱান কি হয় টুৱাইচ এক্সে হয় থাৰ্ডত কি আহে বি স্কুৱাৰ ৰাইট ত' বি স্কোৱেৰ মানে কি ইয়াত আমি বি কাক ল'লোঁ বি কাক ল'লোঁ আমি ওৱানক ৰাইট ত' বি স্কোৱাৰ মানে কি ওৱান স্কোৱাৰ হয়নে নহয় যিহেতু আমি এই ওৱান স্কোৱেৰটো মই মই এটা বস্তু কৈ দিওঁ আগতে যে যেতিয়া আমি কিবা এটা বস্তু নিজে পুট কৰোঁ তো এই বস্তুটোক নিউট্ৰেলাইজ কৰিবলৈ চেষ্টা কৰিব লাগে নিউট্ৰেলাইজ মানে আমি ইয়াত এন স্কোৱেৰ আমি নিজে পুট কৰিছোঁ এইটোতো ইয়াত নাছিলে ন এই কোৱালিটিক পাৰ্টটো নাছিলে ন ত' আমি ইয়াত ওৱান স্কোৰ যিহেতু নিজে এড কৰি নিজে পুট কৰিছোঁ কিয় পুট কৰিছোঁ যাতে আমি এই ফৰ্মুলাটো আনিব পাৰোঁ এস্কোৰ প্লাছ টু ৱাই চি বি প্লাছ বি স্কোৱাৰ পাৰ্টটো আমি আনিব পাৰোঁ ত' বি বিৰ ভেলুটো কি আমি পালোঁ ওৱান পালোঁ কেনেকৈ পালোঁ যাতে ইয়াত টু ইন টু এ টু ইন টু ফৰ্মুলতে এ ইনটো বি হ'ব লাগিছিলে এৰ ভেলু এক্স এৰ ভেলু এক্স কেনেকৈ হ'ল আমি কম্পেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ এস্কোৱাৰ প্লাছ টাইচিব বি প্লাছ বি স্কোৱাৰ লগত য'ত এ স্কোৱেৰ কিমান আছে এস্কোৱাৰ কিমান আছে এক্স স্কোয়াৰ তো এৰ ভেলু কি হ'ল এক্স ফৰ দ্য টাইমিং ফৰ্মুলাটো এপ্লাই কৰিবলৈ ত' এক্স আৰু টু ইন টু এক্স কিমান হয় টু এক্স তো লগত কিমান মাল্টিপ্লাই কৰিলে টু এক্সৰ সমান হ'ব কাৰণ ওপৰতটো টু এক্সেই আছে তো ওৱান হ'ল ত' প্লাছ ওৱান স্কোৰ ত' যিহেতু আমাক এইটোক নিউট্ৰেলাইজ কৰিব লাগিব আমি ওৱান মাইনাছ ওৱান স্কুৱেৰো দিব লাগিব প্লাছ ফাইভ ঠিক আছে ত' এই তিনিটা পাৰ্ট যে আমি লিখিলোঁ ইয়াত কি কি লিখিলোঁ এক্স স্কোৱেৰ প্লাছ টু আই চে বি প্লাছ বি স্কোৱেৰ যিহেতু এই ফৰ্মুলাটো এ স্কোৱেৰ প্লাছ টু ৱাই চি বি প্লাছ বি স্কোৰ কাৰ সমান হয় এ প্লাছ বি হ'ল স্কোৱেৰ ত' ইয়াত এৰ ভেলু কি হয় এই পাৰ্টটোত এৰ ভেলু কি হয় এক্স প্লাছ বি ৰ ভেলু কি হয় ওৱান হোল স্কোৱাৰ এই তিনিটা পাৰ্টৰ পৰা আমি কি পালোঁ এক্স প্লাছ ওৱান হ'ল স্কোৰ বাকী কি কি থাকিল ইফালে চাব পাৰা কি আছে মাইনাছ ওৱান স্কোৰ প্লাছ ফাইভ ৰাইট তেতিয়া নেক্সট ষ্টেপটো আমি কি লিখিব পাৰোঁ এক্স প্লাছ ওৱান হোল স্কোৰ ওৱান স্কোৰ কি হয় ওৱান প্লাছ ফাইভ আৰু আগফালে কি আছিলে মাইনাছ ছেনটো মাইনাছ ছেন আহিল তাৰ নেক্সট ষ্টেপটো কি লিখিব পাৰোঁ আমি এক্স প্লাছ ওৱান হোল স্কোৰ মাইনাছ ওৱান প্লাছ ফাইভ কি হয় প্লাছ ফ'ৰ ৰাইট তো আমাৰ কুৱেশ্যনটো কি আছিলে আমি এতিয়া আকৌ কুৱেশ্যনটো লৈ যাম কুৱেশ্যনটো যদি চাব পাৰোঁ কুৱেশ্যনটো কি আছিলে ৰুট অ'ভাৰ এক্স স্কেয়াৰ প্লাছ টু এক্স প্লাছ ফাইভ ডি এক্স তো আমি যে ইয়াক মডিফাই কৰিলোঁ কাক মডিফাই কৰিছোঁ এই যে আমি পাৰ্টটো পালোঁ কোৱাডিটিক কুৱেশ্যনটোক মডিফাই কৰি পাইছিলোঁ কোৱাডিটিক ইকুৱেশ্যন কোনটো এই পাৰ্টটো ৰাইট এইটোৱেতো কুৱেশ্যন আছিলে এক্স স্কোয়াৰ প্লাছ টু এক্স প্লাছ ফাইভটোক আমি মডিফাই কৰি কি পালোঁ এক্স প্লাছ ওৱান হোল স্কোয়াৰ প্লাছ ফ'ৰ ত' আমি চিম্পুল কি কৰিম এই এক্স স্কোয়াৰ প্লাছ টু এক্স প্লাছ ফাইভৰ ঠাইত আমি কি লিখি দিম এক্স প্লাছ ওৱান হোল স্কেৰ প্লাছ ফ'ৰ ত' নেক্সট ষ্টেপটো আমি এনেকৈ লিখিব পাৰোঁ ৰুট অ'ভাৰ এক্স প্লাছ ওৱান হোল স্কোৱেৰ প্লাছ ফ'ৰ ডি এক্স ৰাইট ন এতিয়া আমি আৰু এটা পাৰ্ট মই আগতে কৈ দিওঁ যে এই যে ফ'ৰ্টটো চাই আছা ফ'ৰ্টো কি অ'ৰ স্কোৱাৰ হয় আমি যিহেতু স্কুৱাৰৰ স্কোয়াৰৰ ফৰ্মুলবোৰ আমি ইউজ কৰিবলৈ চেষ্টা কৰিম তো ইয়াত ফ'ৰটো কি অ'ৰ স্কোৱাৰ হয় টু স্কুৱাৰ ৰাইট ডি এক্স ন কিছুমান ফৰ্মুলা আছে ইণ্ট্ৰিগ্ৰেশ্যন মই ফৰ্মুলাবোৰ ইয়াত কৈ দিওঁ আগতেই যোনটো আমি ইয়াত ইউজ কৰিবলৈ হ'ব যে এটা ফৰ্মুলা আছে তোমালোকৰ ইণ্ট্ৰিগ্ৰেশ্যন অফ এক্স স্কুৱেৰ প্লাছ এছ স্কুৱেৰ ডি এক্স এই ফৰ্মুলাটো কি হয় এই ফৰ্মুলাটো হয় ওৱান বাই টু এক্স ৰুট অভাৰ এক্স স্কুৱেৰ প্লাছ এ স্কুৱেৰ প্লাছ এ স্কুৱেৰ বাই টু লগ এক্স প্লাছ ভাৰ এক্স স্কুৱেৰ প্লাছ এ স্কুৱেৰ প্লাছ চি ছ' এই ফৰ্মুলাটো ইয়াত মই ইয়াত ভালকৈ লিখি দিওঁ ৰ'বা এক্স স্কোৱেৰ প্লাছ এ স্কুৱেৰ প্লাছ চি নহয় আমি এই ফৰ্মুলাটো এই পাৰ্টটোত আমি ইউজ কৰিবলৈ চাবলৈ লাগিব কেলৈ আমি এই পাৰ্টটো ইউজ কৰিম ইয়াত চাব পাৰা ইয়াত ব্ৰেকেটত ৰুট অ'ভাৰত কি আছে এক্স প্লাছ ওৱান হোল স্কেৰ প্লাছ টু স্কোয়াৰ ত' এক্স প্লাছ ওৱান হ'ল স্কেৰ প্লাছ টু স্কোৰ মানে কি এইটোক যদি আমি ইণ্টিগ্ৰেট এই ফৰ্মুলটো যদি কৰিবলৈ যাওঁ তেতিয়া এক্স অৰ্থাৰ্ড কি আছে ইয়াত এক্স প্লাছ ওৱান ত' যদি আমি ইয়াত এটা ছাবষ্টিটিউচন মেথড আছে জানা চাগৈ তোমালোকে এক্স প্লাছ ওৱান ইকুৱেল টুক যদি আমি টি লওঁ তেতিয়া আমি কি পাই আছোঁ যদি বৰ্থ ছাইড আমি ডিফাৰেঞ্চিয়েট কৰোঁ ডি ইউ বাই ডি এক্স এক্স প্লাছ ওৱান ইকুৱেল টু ডি টি বাই ডি এক্স আমি ইয়াত ৰিপ্লেছ কৰিবলৈ চেষ্টা কৰিম এক্স অক টি এ দি ঠিক আছে ত' এইফালে কি পাম আমি ডি এক্স বাই ডি এক্স প্লাছ ডি ডি এক্স অফ ওৱান ইকুৱেল টু ডি টি বাই ডি এক্স তো ইয়াৰ ডিফাৰেঞ্চিয়েচন কিমান পালোঁ ওৱান প্লাছ ইয়াৰ ডিফাৰেঞ্চিয়েচন ওৱানৰ ডিফাৰেঞ্চিয়েচন জিৰ' এইফালে কি হ'ল ডি টি বাই ডি এক্স তো ইয়াত ওৱান ইকুৱেল টু ডি টি বাই ডি এক্স তো আল্টিমেটলি কি পালোঁ আমি ডি এক্স টোক ইফালে লৈ গ'লে ডি এক্স ইকুৱেল টু ডি টি ৰাইট ত' আমি এই পাৰ্টটো আমি কেলৈ কৰিলোঁ একচুৱেলি মই যে ইয়াত যে দেখালোঁ কমপ্লিট পাৰ্টটো কেলৈ কৰিলোঁ ইয়াত চাব পাৰা যে ফৰ্মুলতে কি হ'ব লাগিছিলে ফৰ্মুলা মতে হ'ব লাগিছিলে যে এক্স স্কোয়াৰ প্লাছ এছ স্কুৱাৰ ঠিক আছে কিন্তু এই পাৰ্টটোক যদি ইয়াৰ লগত কম্পেয়াৰ কৰা তেতিয়া ইয়াত দেখিবলৈ পাবা যে এক্স ইয়াত এক্স হ'ব লাগিছিলে কিন্তু আছে কি এক্স প্লাছ ওৱান আৰু ইয়াত বাকীটোতে এছ স্কোৱাৰ বাৰু ঠিকেই আছে কিন্তু যিহেতু ফৰ্মুলতে এক্স হ'ব লাগিছিলে তো এইটোক আমি এই ফৰ্মটোলৈ এই ফৰ্মটোলৈ আনিবলৈ আমি ইয়াত ছাবচ্টিটিউচন মেথডটো ইউজ কৰিব পাৰোঁ ছাবচ্টিটিউচন মেথড আমি কি কেতিয়া ইউজ কৰোঁ যেতিয়া আমি ফৰ্মুলাৰ মতে আমি বস্তুবোৰ ছলভ কৰিবলৈ চেষ্টা কৰোঁ তেতিয়া আমি ছাবচ্টিটিউচন মেথডটো আমি ইউজ কৰোঁ তো ছাবষ্টিটিউচন এই ষ্টেপটো তেতিয়া আমি মডিফাই কৰি আমি নেক্সট আমি কি লিখিব পাৰোঁ ইয়াত কি লিখো কি লিখিব পাৰোঁ ইয়াত চাব পাৰোঁ কি আছিলে এক্স প্লাছ ওৱান হ'ল স্কোৱাৰ আছিলে তো এক্স প্লাছ ওৱানক আমি কি লৈছিলোঁ ইয়াত টি লৈছিলোঁ তো ইয়াত আমি ৰুট অ'ভাৰ এক্স প্লাছ এক্স প্লাছ ওৱান হোল স্কোৱেৰ প্লাছ টু স্কোৱেৰ ডি এক্স টি পাৰ্টটোক আমি কি লিখিব পাৰোঁ ইণ্টিগ্ৰেশ্যন এক্স প্লাছ ওৱানক আমি কি লৈছিলোঁ টি লৈছিলোঁ তে এক্স প্লাছ ওৱান অৰ্থাৎ আমি কি লিখিম টি টি স্কোৱেৰ প্লাছ টু স্কোৱেৰ আৰু ডি এক্স ডি এক্স কাৰ সমান হয় ডি টিৰ সমান ন ইয়াত আৰু এটা বস্তু তোমালোকে জানিব লাগে যে যেতিয়া ভেৰিয়েবল এক্স থাকিব তেতিয়া পিছফালে ডি এক্স থাকিব লাগে যদি আমি এইটোক টি ডি ৰিপ্লেছ কৰিছোঁ তেতিয়া ডি এক্সটোক ডি টি দি ৰিপ্লেচ কৰিব লাগিব সেইকাৰণে মই এই ডি এই পাৰ্টটো যে মই দেখালোঁ তেতিয়া ডি এক্সটোক ডি টি দি আমি ৰিপ্লেছ কৰিবলৈ দেখালোঁ এতিয়া আমি এই পাৰ্টটোত আমি কোনটো ফৰ্মুলা ইউজ কৰিব পাৰিম এতিয়া যোনটো মই এই প্ৰিভিয়াছ পেজত যে মই দেখাইছোঁ মই আকৌ দেখাই দিওঁ এই ফৰ্মুলাটো আমি ইউজ কৰিবলৈ চেষ্টা কৰিব লাগিব ফৰ্মুলাটো মই আকৌ তলত লিখি দিম তলত লিখি দিওঁ তাতে যাতে চাই মেলি মই কম্পেয়াৰ কৰি দেখাম কেনেকৈকৈ ষ্টেপটো আহিল লাষ্ট ষ্টেপটো এই ষ্টেপটো মই দেখাম এতিয়া ফৰ্মুলাটো মই আকৌ ইয়াত লিখি দিওঁ ফৰ্মুলাটো কি আছিলে ইণ্টিগ্ৰেশ্যন এক্স স্কুৱেৰ প্লাছ এছ স্কুৱেৰ ডি এক্স ইকুৱেল টু ওৱান বাই টু এক্স ৰুট অ'ভাৰ এক্স স্কোয়াৰ প্লাছ এছ স্কুৱেৰ প্লাছ এছ স্কোৰ বাই টু লগ এক্স প্লাছ ৰুট অ'ভাৰ এক্স স্কোয়াৰ প্লাছ এছ স্কোৰ মডুলাছ ক্ল'জ প্লাছ চি ত' এই ফৰ্মুলাটো আমি এই ষ্টেপটোত ইউজ কৰিবলৈ চেষ্টা কৰিম তো এই ফৰ্মুলাটো চেষ্টা ইউজ কৰিলে কি হ'ব নেক্সট ষ্টেপটোত কি আছিলে হাফ এক্স এক্স স্কোয়াৰ প্লাছ এছ স্কোৰ ত' কি হ'ব হাফ এক্স ইয়াত হ'ব কি লাগিছিলে এক্স কিন্তু ইয়াত কি আছে টি ত' এক্সৰ ঠাইত কি আহিব টি ৰুট অভাৰ এক্স স্কোয়াৰ প্লাছ এছ স্কোৱেৰ এক্স কি আছিলে টি টি স্কোৱেয়াৰ প্লাছ এ ইয়াৰ এৰ ভেলুটো কিমান আছে চাই ল'ব পাৰা দিছ টু ইজ দ্য ভেলু অফ এ এণ্ড দিছ টি ইজ দ্য ভেলু অফ হোম এক্স ত' য'ত এক্স আছে তাৰ ঠাইত আমি টি লিখিম য'ত এ আছে তাৰ ঠাইত আমি কি লিখিম টু লিখিম ত' কি আহিল এক্স স্কোয়াৰ প্লাছ এ স্কোৱাৰ তো तो x এর ঠা আমি t লিখিলু tha @ ঠা আমি কি লিখিম 2 লিখিম তো 2 স্কয়ার প্লাস তারপর কি আছে s স্কয়ার বাই 2 এর ভ্যালু @ ভ্যালু কিমান 2 স্কয়ার তো 2 স্কয়ার তো 2 স্কয়ার @ ঠা আমি 2 লিখিম 2 স্কয়ার বাই 2 লগ তারপর কি আছে x x এর ঠা আমি কি লিখিম t প্লাস √ x স্কয়ার দ্যাট ইজ t স্কয়ার প্লাস তারপর কি আছে s স্কয়ার 1 এর ভ্যালু কিমান 2 2 স্কয়ার মডুলাস ক্লোজ প্লাস c ন ইয়াৰ পাছত আমি কি কৰিম যিহেতু কুৱেশ্যনত টি নাছিলে টি আমি নিজে ইউজ কৰিছোঁ টি আমি কাক লৈছিলোঁ টি আমি কাক লৈছিলোঁ এক্স প্লাছ ওৱান ৰাইট আমি টি কাক লৈছিলোঁ এক্স প্লাছ ওৱান ত' ইয়াত এই পাৰ্টটোত য'ত য'ত আমি টি দেখি আছোঁ ন এই গোটেইখিনি টিত আমি কি কি পোট কি ৰিপ্লেছ কৰিব লাগিব আকৌ এক্স প্লাছ ওৱানেদি আমি ৰিপ্লেছ কৰিব লাগিব তো এক্স প্লাছ ওৱানেদি ৰিপ্লেছ কৰিলে কি হ'ব আমি চাওঁ য'ত য'ত আমি টি দেখি আছোঁ তাত আমি কি কি পোট কৰিম এতিয়া এক্স প্লাছ ওৱান तो पुट कर दिया टी टी ठेक कि लिखीम एक्स प्लस वन रुट ओवर टी स्क्र देट इज एक्स प्लस वन स्कोर प्लस टू स्कोर प्लस टू स्कोर कि टू लग टी टी मानी किस प्लस वन प्लस रुट ओवर टी स्क्र देट इज एक्स प्लस वन स्क्र प्लस टू स्कोर दैट इज फोर প্লাছ চি ন আমি এনচাৰটো ইয়ালৈকেও ৰাখিব পাৰোঁ ইয়াক অলপমান যদি আমি আকৌ মডিফাই কৰোঁ মডিফাই ষ্টেণ্ডাৰ্ড ফৰ্মত যদি আমি লৈ যাওঁ ওৱান বাই টু তেতিয়া ইয়াত কি আছে এক্স প্লাছ ওৱান ৰুট অ'ভাৰ এই পাৰ্টটো আমি কিহৰ পৰা পাইছিলোঁ এক্স প্লাছ ওৱান হোল স্কোয়াৰ প্লাছ ফ'ৰ কুৱেশ্যনটোত কি আছিলে আমি যদি কুৱেশ্যনটো আকৌ দেখাই দিওঁ যে মডিফিকেশ্যন কমপ্লিট কৰিলোঁ এই পাৰ্টটোকেতো আমি মডিফাই কৰিছোঁ ন এক্স স্কোয়াৰ প্লাছ টু এক্স প্লাছ ফাইভ এই পাৰ্টটোৰ পৰাইতো আমি এই পাৰ্টটো পাইছোঁ য'ত মই কোৱা কমপ্লিটিং দ্য স্কেয়াৰ মেথডটো যে মই ইয়াত ইয়াত কমপ্লিট ইউজ কৰি দেখালোঁ তো এই যে এক্স প্লাছ ওৱান হোল স্কুৱেৰ প্লাছ ফ'ৰ বস্তুটো আমি ক'ৰ পৰা পাইছোঁ ক'ৰপৰা আমি মডিফিকেশ্যন ষ্টাৰ্ট কৰিছোঁ আমি যোনটো কুৱেশ্যন দিয়া আছিলে তাৰপৰাইতো আমি মডিফিকেশ্যন ষ্টাৰ্ট কৰিলোঁ ন ত' আল্টিমেটলি আমি কি ক'ব পাৰোঁ যে এক্স প্লাছ ওৱান এক্স প্লাছ ওৱান হোল স্কোৱাৰ প্লাছ টু স্কোৱাৰ আমি ক'ৰ পৰা মডিফিকেশ্যন কৰি ওলাইছিলোঁ এক্স স্কুৱেৰ প্লাছ টু এক্স প্লাছ ফাইভ ত' এই পাৰ্টটোৰ ঠাইত আমি এইটোতো আকৌ ৰিপ্লেছ কৰিব পাৰোঁ তো আমি এই পার্ট রিপ্লেস তো কি পাম এক্স স্কোয়ার প্লাস টু এক্স প্লাস ফাইভ প্লাস এই ফোর্থটুক যদি টু ডিভাইড করো টু টাইমস টু ল ওয়ান প্লাস রুট ওভার রুট ওভার এক্স প্লাস হোল স্কোয়ার প্লাস আমি রিপ্লেস ইট ইজ টু প্লাস ফাইভ প্লাস সো ইউ ক্যান সে দ্যাট দিস ইজ দ্য দিস পার্ট ইজ দ্য ফাইনাল आंसर অফ ইণ্ট্ৰিগ্ৰেচন দিছ পাৰ্ট ইজ দ্য ফাইনেল এনচাৰ ফৰ ইণ্ট্ৰিগ্ৰেশ্যন ত' এনেকুৱা টাইপৰ কুৱেশ্যন অহাৰ খুবেই চান্স আছে ঠিক আছে যদি বুজি পাবলৈ প্ৰব্লেম হয় সুধিবা কমেণ্ট বক্সত মই আকৌ বুজাই দিম লাগিলে থেংক ইউ